নমস্কাৰ দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই প্ৰিয়াংকা আইছো খবৰৰ মাজলৈ মাত্ৰহন্তা টেবিছ খলিয় তানিয়া কুমাৰী আৰক্ষী জেৰা জিএমচিএছৰ স্বাস্থ্য পৰীক্ষাৰ অন্তত দেওবাৰে দিশপুৰ আৰক্ষীয়ে আৰম্ভ কৰিছে জেৰা ট্ৰফি আৰু পতা ঘুটিৰে মৰিয়ে মৰিয়াই তানিয়াই হত্যা কৰিছিল মাতৃ মঞ্জু দেৱীক তিনিদিন আৰক্ষী জিম্মাত আছে তানিয়া তানিয়াৰ ভাষ্যত মিল পোৱা নাই তদন্তকাৰী আৰক্ষীয়ে নিশা পান বজা মহিলা আৰক্ষী থানাৰ লোকাপত ৰখা হৈছিল তানিয়া শুকুৰবাৰে নিশা সংঘটিত হৈছিল হত্যাকাণ্ড মহানগৰীৰ মীনাক্ষী লজৰ গৰাকী উৎপল কলিতা গ্ৰেপ্তাৰ গুৱাহাটী ছুপাৰ মাৰ্কেটৰ মীনাক্ষী লজত কিশোৰী ধৰ্ষণৰ ঘটনাৰ জড়িত সন্দেহত গ্ৰেপ্তাৰ কৰা হৈছে মীনাক্ষী লজত নিচাযুক্ত দ্ৰব্যক পাই এগৰাকী ছাত্ৰীক ধৰ্ষণ কৰিছিল দুই দুৰ্বৃত্তই নথি অবিহনে লজৰ কোঠা ভাড়াত লৈছিল দুই অভিযুক্তই ছুপাৰ মাৰ্কেটৰ মীনাক্ষী লজত এগৰাকী ছাত্ৰীক ধৰ্ষণ কৰিছিল দুই লম্পতীয়ে ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে লম্পট প্ৰিন্স কুমাৰ ৰায় আৰু গোলাম হাছান ৰাজাক এডিআইৰ বাবে ৰাজ্যত অচল হৈ আছে মোবাইল ইণ্টাৰনেট সেৱা স্নাতক পৰ্যায়ৰ এডিআইৰ পৰীক্ষাৰ বাবে পোৱা ইণ্টাৰনেট সেৱা কৰ্তন ৰাজ্যৰ দ্বিতীয় পৰ্যায়ৰ সৰ্ববৃহৎ নিযুক্তি পৰীক্ষা পুৱা 9 বজাৰ পৰা দুপৰীয়া 12 বজালৈকে তৃতীয় বৰ্গৰ স্নাতক পৰ্যায়ৰ পৰীক্ষা দুপৰীয়া 1.5 বজাৰ পৰা বিয়লি 4:30 বজালৈকে এছএছএলচি পৰ্যায়ৰ চালকৰ পৰীক্ষা দ্বিতীয় পৰ্যায়ত মুঠ পৰীক্ষাৰ্থী হৈছে 7,34,080গৰাকী ৰাজ্যত মুঠ পৰীক্ষা কেন্দ্ৰৰ সংখ্যা হৈছে 822টা পুৱাৰে পৰা পৰীক্ষা কেন্দ্ৰসমূহত দেখা গ'ল পৰীক্ষাৰ্থীৰ দীঘলীয়া শাৰী নিযুক্তি পৰীক্ষাৰ বাবে পুৱাৰে পৰা মহানগৰীত সৃষ্টি হৈছে ব্যাপক যানজট তেজপুৰত কণকণ শিশুক লৈ পৰীক্ষা দিবলৈ আহিল বহু মাতৃ মাতৃ পৰীক্ষাৰ বাবে পৰীক্ষা কেন্দ্ৰৰ চৌহদে চৌহদে পিতৃ আৰু আত্মীয়ৰ সৈতে কণকণ শিশু অক্টোবৰৰ শেষত অনুষ্ঠিত হ'ব এডিআইৰ চতুৰ্থ বৰ্গ পৰীক্ষা 15 ছেপ্টেম্বৰত অনুষ্ঠিত পৰীক্ষাৰ অ' এম আৰ চিটৰ বাবে আবেদন প্ৰাৰ্থী 47,000 পৰীক্ষাৰ্থীয়ে আবেদন কৰিছে অ' এম আৰ চিট নিযুক্তি পৰীক্ষা প্ৰাৰ্থীৰ বাবে 6খন বিশেষ ৰেলৰ ব্যৱস্থা কৰা হৈছে কামাখ্যা জংচনৰ পৰা আলিপুৰদুৱাৰলৈকে বিশেষ ৰেলৰ ব্যৱস্থা কৰা হৈছে দৰং জিলাত 21টা কেন্দ্ৰত অনুষ্ঠিত হৈছে পৰীক্ষা প্ৰতিটো পৰীক্ষা কেন্দ্ৰত পৰীক্ষাৰ্থীৰ বাবে অভিভাৱক আৰু আত্মীয়ৰ বাহিৰত অপেক্ষা পৰীক্ষা ভাল হোৱাৰ কামনা কৰাৰ লগতে কোনো যাতে বিসংগতি নহয় তাৰে কামনা কৰিছে অভিভাৱকে গোঁসাইগাঁও উচ্চতৰ মাধ্যমিক বিদ্যালয়টো অনুষ্ঠিত হৈছে নিযুক্তি পৰীক্ষা পৰীক্ষা কেন্দ্ৰটোত এইবাৰ 802গৰাকী পৰীক্ষাৰ্থী পৰীক্ষাত অৱতীৰ্ণ হৈছে শিৱসাগৰ জিলাত 36টা পৰীক্ষা কেন্দ্ৰত নিযুক্তি পৰীক্ষা জিলাখনত এডিআইৰ মুঠ পৰীক্ষাৰ্থী 25,889গৰাকী বঙাইগাঁও পৰীক্ষা কেন্দ্ৰসমূহতো ভিৰ লাগিছে পৰীক্ষাৰ্থীৰ বঙাইগাঁও জিলাত আগবেলা পৰীক্ষাত 16টা পৰীক্ষা কেন্দ্ৰত অৱতীৰ্ণ হৈছে 8,683গৰাকী পৰীক্ষাৰ্থী মহানগৰীত পদপথৰ বেপাৰীক মাৰপিট কৰি বিপদত পাৰিষদ গুৱাহাটীত 44নং ৱাৰ্ডৰ কাউঞ্চিলাৰ সত্যেন্দ্ৰনাথ ভট্টাচাৰ্যক নিষিদ্ধ ঘোষণা কৰিছে ৰাইজে 18 ছেপ্টেম্বৰত পদপথৰ মাছ বেপাৰীক অপদস্থ কৰাৰ লগতে মাৰপিট কৰিছিল পাৰিষদজনে বিজেপি জিএমচি পাৰিষদৰ এনে আচৰণত লজ্জিত ৱাৰ্ডটোৰ বাসিন্দাসকল কামপুৰত হাতেলোতে ৰাইজৰ ৰোষত গভাই চোৰ পাৰ্লিগুৰিৰ বিষ্ণু মন্দিৰত চুৰি কৰিবলৈ আহিছিল চোৰটো মন্দিৰৰ কোঠাৰ ভিতৰত শুই থকা অৱস্থাতে ৰাইজে কৰায়ত্ব কৰে চোৰটোক সোমবাৰে মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম আঁচনিৰ শুভাৰম্ভণি খানাপাৰাত প্ৰদান কৰা হ'ব মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম আঁচনিৰ প্ৰথমটো কিস্তিৰ ধন তিনিদিনীয়া প্ৰশিক্ষণৰ পিছত নৱেম্বৰত প্ৰদান কৰা হ'ব মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ আঁচনিৰ দ্বিতীয়টো কিস্তিৰ ধন মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম আঁচনিৰ দ্বিতীয় কিস্তি হিচাপে প্ৰদান কৰিব 25,000 টকা তিনি বছৰ পিছত ঘূৰাব লাগিব তৃতীয় কিস্তিৰ 1,00,000 টকা 5,000 টকাকৈ ঘূৰাই দিব লাগিব 1,00,000টকা আৰু ইয়াৰ পিছত আৰম্ভ হ'ব মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ আঁচনি 2 পূজা কমিটিসমূহে লাভ কৰিব চৰকাৰৰ আৰ্থিক সাহায্য সাহায্যৰ বাবে জিলা আয়ুক্তৰ কাৰ্যালয়ত যোগাযোগ কৰিবলৈ পূজা কমিটিসমূহক আহ্বান জনাইছে মুখ্যমন্ত্ৰীয়ে যোৰহাট মাজুলী সংযোগী দলঙৰ নিৰ্মাণ কাৰ্য বন্ধক লৈ উদ্বিগ্ন মুখ্যমন্ত্ৰী শীঘ্ৰে মুখ্যমন্ত্ৰী সাক্ষাৎ কৰিব কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীক চিৰাঙৰ বিজনীত ড্ৰাগছসহ আৰক্ষী জালত সৰবৰাহকাৰী ধৃত সৰবৰাহকাৰী গাৱাটকাৰ ৰোহিত মিয়া সৰবৰাহকাৰীটোৰ পৰা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ জব্দ কৰিছে আৰক্ষীয়ে ৰঙিয়াৰ ভিন্ন সমস্যাক লৈ ৰাজহুৱা সভা নাগৰিক মঞ্চ ৰঙিয়াৰ উদ্যোগত ৰঙিয়াৰ কৃষক ভৱনত অনুষ্ঠিত হৈছে ৰাজহুৱা সভা কৰ্ণাটক চৰকাৰৰ মন্ত্ৰী প্ৰিয়ংকা খৰ্গে টুইটক লৈ প্ৰতিক্ৰিয়া মুখ্যমন্ত্ৰী অসমৰ ছেমি কণ্ডাক্টৰ প্ৰকল্পই টোপনি ধৰিছে কৰ্ণাটক চৰকাৰৰ উদয়নিধি ষ্টেলিনক তামিলনাডুৰ উপ মুখ্যমন্ত্ৰীৰ দায়িত্ব মুখ্যমন্ত্ৰী এম কে ষ্টেলিনৰ 45 বছৰীয়া পুত্ৰ উদয়নিধি ষ্টেলিন ষ্টেলিন পুত্ৰক উপ মুখ্যমন্ত্ৰী হিচাপে ঘোষণা কৰে ৰাজভৱনে কাশ্মীৰত সন্ত্ৰাসবাদীৰে আৰক্ষীৰ সংঘৰ্ষ সংঘৰ্ষত নিহত হৈছে এজন আৰক্ষী জোৱান নিহত জোৱানজন হৈছে এ চি বছিৰ আহমেদ মণিপুৰত উদ্ধাৰ বৃহৎ পৰিমাণৰ
যুবকৰ সুখী উগ্ৰপন্থী অপহৰণ কৰিছিল যুৱকজনক বিভিন্ন ছচিয়েল মিডিয়া প্লেটফৰ্মত ভাইৰেল হৈছে এই ভিডিঅ অপহৰণকাৰী দাবীত পূৰণৰ বাবে মুখ্যমন্ত্ৰীক আহ্বান জনাইছে যুৱক দুজনে নিযুক্তি পৰীক্ষা দিবলৈ যোৱাৰ সময়তে নিখোজ হৈছিল এই তিনিজন যুৱক নেপালত প্ৰকৃতি সংহাৰ নেপালত কেইবাদিনো ধৰি হোৱা ধাৰাসাৰ বৰষুণৰ ফলত সৃষ্টি হৈছে ভয়ংকৰ পৰিস্থিতি কাঠমাণ্ডুকে ধৰি বিভিন্ন প্ৰান্তত বানে বুৰাইছে বিস্তীৰ্ণ অঞ্চল এতিয়ালৈকে দেশখনত মৃত্যু হৈছে এশৰো অধিক লোকৰ বিপদ সীমা ওপৰেৰে বৈছে কেইবাখনো নদী বানত বুৰিছে ৰাজধানী চহৰ কাঠমাণ্ডুৰ বহু আৱাসিক অঞ্চল ক্ৰমাৎ যুদ্ধক্ষেত্ৰত পৰিণত হৈছে মধ্যপ্ৰাচ্যৰ ইৰাণৰ মদতপুষ্ট সন্ত্ৰাসবাদী সংগঠনে হিজবুলাৰ বিৰুদ্ধে ইজৰাইলে অব্যাহত ৰাখিছে ধাৰাবাহিক আক্ৰমণ হাছান নাছৰুল্লাহৰ মৃত্যুৰ কথা স্বীকাৰ কৰিছে হিজবুলাই ইজৰাইলে লেবাননৰ তথা মধ্যপ্ৰাচ্যৰ বিভিন্ন প্ৰান্তত চলাই থকা ধাৰাবাহিক আক্ৰমণৰ বিৰুদ্ধে ৰাষ্ট্ৰসংঘৰ নিৰাপত্তা পৰিষদৰ বৈঠকৰ আহ্বান জনাইছে 64 বছৰীয়া নাছৰুল্লাহৰ মৃত্যুৰ পিছত ইজৰাইলে হৰ্ষ উল্লাসেৰে ঘোষণা কৰিছে দেশখনৰ সবাতোকৈ ডাঙৰ শত্ৰু নিধন হৈছে নাছৰুল্লাহৰ মৃত্যুৰ পিছত অব্যাহত আছে লেবাননত ইজৰাইলৰ ধাৰাবাহিক আক্ৰমণ দক্ষিণ লেবাননৰ সীমান্ত অঞ্চল তথা পূব বেইৰুটৰ চহৰ খ্যামত শনিবাৰেও ধাৰাবাহিক বিস্ফোৰণ সংঘটিত হৈছে ইজৰাইলে হিজবুলাৰ ঘাটি সমুলঞ্চে ধ্বংস কৰাৰ সংকল্পৰে লেবাননত ধাৰাবাহিক আক্ৰমণ কৰি যাব বুলি প্ৰকাশ কৰিছে বিপৰীতে গাজা তথা পেলাইষ্টাইন সমৰ্থনত হিজবুলাইও ইজৰাইলৰ বিৰুদ্ধে যুঁজ চলাই যাব বুলি ঘোষণা কৰিছে হাছান নাছৰুল্লাৰ হত্যাক লৈ প্ৰতিবাদ মুখৰ কাশ্মীৰ জম্মু কাশ্মীৰৰ বুট গামত প্ৰতিবাদী সমদল উলিওৱা হৈছে সমদলত শ শ প্ৰতিবাদকাৰীয়ে অংশগ্ৰহণ কৰিছে 2024 বৰ্ষৰ আই এফ এৰ বঁটা ঘোষণা কৰা হৈছে শ্বাহৰুখ খান আৰু ৰাণী মুখাৰ্জীয়ে লাভ কৰিছে শ্ৰেষ্ঠ অভিনেতা অভিনেত্ৰী বঁটা শ্ৰেষ্ঠ ছবি এনিমেল বাই সন্দীপ ৰেড্ডীৰ ভাংগা শ্ৰেষ্ঠ পৰিচালকৰ বঁটা আগবঢ়োৱা হৈছে বিধু বিনোদ চক্ৰালৈ দিল্লীত বিশ্ব হৃদযন্ত্ৰ দিৱস পালন কৰা হৈছে বিশ্ব হৃদযন্ত্ৰ দিৱস উপলক্ষে ইণ্ডিয়া গেটৰ পৰা ভাৰত মণ্ডপলৈ ওলোৱা হৈছে 3 কিলোমিটাৰ জোৰা দৌৰ মিজোৰামৰ ৱাইৰেংটেত জব্দ হৈছে বৃহৎ পৰিমাণৰ নিচাজাতীয় সামগ্ৰী দুখন অট' ৰিক্সাত সৰবৰাহ কৰিছিল মুঠ 35 কিলোগ্ৰাম নিচাজাতীয় সামগ্ৰী গোৱালপাৰাত ফুটবল প্ৰতিযোগিতাৰ জৰিয়তে একতাৰ বাৰ্তা অসম আৰু মেঘালয় সীমান্তৰ চিটু মোৱামাৰীত অনুষ্ঠিত হৈছে এই ফুটবল প্ৰতিযোগিতা বৰপেটা সত্ৰত পৰিচালনা কমিটিৰ নিৰ্বাচন বৰপেটাৰ প্ৰথমজনা সত্ৰাধিকাৰ মথুৰা দাস বুঢ়া হাতাই আৰম্ভ কৰি যোৱা পৰম্পৰা অনুসৰি অনুষ্ঠিত হৈছে বুঢ়া সত্ৰীয়া আৰু ডেকা সত্ৰীয়াৰ লগত সত্ৰ পৰিচালনা কমিটিৰ সদস্য নিৰ্বাচন প্ৰক্ৰিয়া গুৱাহাটী মহানগৰীৰ দুৰ্গা উৎসৱৰ প্ৰস্তুতি লাচিত নগৰত নিৰ্মাণ কৰা হৈছে 14 পুৰুষোত্তৰ দুৰ্গা প্ৰতিমা দেৱী দুৰ্গাৰ প্ৰতিমাত পাঁচ স্পৰ্শ দিয়াত দিনে ৰাতি একাকাৰ কৰিছে মৃৎশিল্পীসকলে 5 দশকৰো অধিক কাল মৃণ্ময় শিল্পৰে জড়িত তেজপুৰৰ এটা পৰিয়াল তেজপুৰ মেকনৰ চুৰিয়াৰ টংকেশ্বৰ কলিতাই পিতৃপদাংক অনুসৰণ কৰিয়ে আগবঢ়াই গৈছে তেওঁৰ কাম গহপুৰৰ হেলেমত দুৰ্গা উৎসৱৰ ব্যাপক প্ৰস্তুতি হেলেমৰ মা দুৰ্গা শিল্পালয়ত এইবাৰ নিৰ্মাণ কৰা হৈছে দেৱী দুৰ্গাৰ 65টা প্ৰতিমা পাঠকৰ মাজত সমাদৰ লাভ কৰিছে ঢেকীয়াজুলিৰ ৰাকেশ দাসৰ ভাষণ অভ্যাস নামৰ গ্ৰন্থখনে সামাজিক ক্ষেত্ৰখনত কাম কৰা আৰু নৱপ্ৰজন্মক সহায় হোৱাকৈ ঢেকীয়াজুলিৰ যুৱকজনে লিখি উলিয়াইছে এইখন গ্ৰন্থ অসম আৰক্ষী শাৰীৰিক পৰীক্ষাৰ বাবে সাজু নগাঁও জিলাৰ ৰায়ডঙ্গীয়াকে ধৰি পাৰ্শ্বৱৰ্তী কেইবাটাও অঞ্চলৰ যুৱক যুৱতী 3 অক্টোবৰত অনুষ্ঠিত হ'ব অসম আৰক্ষী শাৰীৰিক পৰীক্ষা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন চৰকাৰৰ দিনত হোৱা নিকা আৰু স্বচ্ছ নিযুক্তি পৰীক্ষাৰ বাবে উৎসাহ বাঢ়িছে নিবনুৱা যুৱক যুৱতী মানস ৰাষ্ট্ৰীয় উদ্যানত সজীৱ হৈ আছে বিশ্বৰ প্ৰথমগৰাকী পৰ্বতৰোহী স্মৃতি উদ্যানখনৰ বাঁহবাৰী ৰেঞ্জৰ প্ৰৱেশদ্বাৰত থকা এখন বিশেষ নাৱে আকৰ্ষণ কৰিছে পৰ্যটকসকলক উত্তৰ গুৱাহাটীৰ দীঘেশ্বৰী দেৱালৰ অতিথিশালাত চকু পৰীক্ষা শিবিৰ স্বেচ্ছাসেৱী সংগঠন লায়ন্স ক্লাব দক্ষিণ আৰু লিঅ' ক্লাব দক্ষিণ উদ্যোগত অনুষ্ঠিত হৈছে এই শিবিৰ কমলপুৰত প্ৰাইজ মণি ফুটবল প্ৰতিযোগিতাৰ সামৰণি জাপিয়া ভাই ভাই ক্ৰীড়া সংস্থা আৰু কেতেকীবাৰী জ্ঞানদা সংঘৰ মাজত অনুষ্ঠিত হৈছে চূড়ান্ত খেল জাগিৰদৰ দুদিনীয়া নাট সমাৰোহ জাগিৰদৰ নাট্যগোষ্ঠীৰ উদ্যোগত অনুষ্ঠিত হৈছে নাট সমাৰোহ উত্তৰ ত্ৰিপুৰা জিলাৰ ধৰ্মনগৰত মাছৰ পোনা বিতৰণ কাৰ্যসূচী উত্তৰ গংগানগৰৰ 5নং ৱাৰ্ডত অনুষ্ঠিত হৈছে এই কাৰ্যসূচী দ্বিতীয় পৰ্যায়ৰ এডিআইৰ তালাচী প্ৰক্ৰিয়াক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে পৰীক্ষাৰ্থীসকলে তালাচী প্ৰক্ৰিয়াত সন্তুষ্টি প্ৰকাশ কৰিছে পৰীক্ষাৰ্থীসকলে পূৰ্বৰ নিযুক্তি পৰীক্ষাত মহিলা পৰীক্ষাৰ্থীৰ তালাচীক লৈ সৃষ্টি হৈছিল বিতৰ্কৰ হাতেলুতে চামগুৰি আৰক্ষী জালত পৰিছে কুখ্যাত ড্ৰাগছ পেডলাৰ ৰকিবুল হুছেইন ড্ৰাগছ কিনিব যাওঁতেই চামগুৰি আৰক্ষী জালত পৰে ৰকিবুল মহানগৰীৰ পানীখাইটিত প্ৰাগজ্যোতিষপুৰ আৰক্ষীৰ অভিযানত এটা গাঞ্জা সৰবৰাহকাৰী গ্ৰেপ্তাৰ কৰাৰ লগতে জব্দ কৰিছে বৃহৎ পৰিমাণৰ গাঞ্জা
জামুগুৰিহাটৰ বামুনিবামৰ যোগীবস্তি অঞ্চলত বনৰীয়া হাতীৰ উপদ্ৰৱ বন্য হাতীয়ে খাই তহিলং কৰিছে থাননি পথাৰ কলিয়াবৰত বন বিভাগৰ তৎপৰতা জব্দ হৈছে বুজন পৰিবহণৰ চোৰাং কাঠ বিছামাৰীত লোক নিৰ্মাণ বিভাগৰ পথ নিৰ্মাণত সংঘটিত হৈছে ব্যাপক অনিয়ম ঠিকাদাৰ বাবুজান আলীৰ মইমতালিৰ বিৰুদ্ধে ওলাই আহিছে স্থানীয় লোক গৰাখহনীয়াৰ বাবে সংকটত কলিয়া ভুমুৰা দলং ব্ৰহ্মপুত্ৰৰ খহনীয়ে ভয়ংকৰ ৰূপ লৈছে কলিয়া ভুমুৰা সেতুৰ তলত চামগুৰিত ৰাষ্ট্ৰীয় ঘাইপথৰ দুৰৱস্থা পথ নিৰ্মাণ সম্পূৰ্ণ হোৱা এবছৰ নহওঁতেই পথৰ মাজত সৃষ্টি হৈছে প্ৰকাণ্ড প্ৰকাণ্ড কাটৰ মৰণ ফান্দলৈ পৰিণত হৈছে কামপুৰ ৰহা সংযোগীৰ একমাত্ৰ পথটো বিগত বানত কপিলী নদী বাহনী পানীয়ে সহায় নিছিল কামপুৰ ৰহা সংযোগীৰ পথটোৰ বৃহৎ অংশ জৰাজীৰ্ণ কাঠৰ দলঙে জলাকলা খুৱাইছে বিটিয়াৰ বাসীক বছৰ বছৰ ধৰি মেৰামতি নহল চেৰফাং পৰক্ষিতীয় সমষ্টিত চামৰাং নৈৰ ওপৰত থকা গড়কপ্তানী পথৰ দলংখন মাজুলী যোৰহাট সংযোগী দলঙৰ নিৰ্মাণ কাৰ্যৰ স্থবিৰতাক লৈ প্ৰতিক্ৰিয়া বিধায়ক ভুৱন দামৰ সলনি হ'ব দৰং নিৰ্মাণৰ উপঠিকা লাভ কৰা প্ৰতিষ্ঠান পূৰ্বে দলংখন নিৰ্মাণৰ বাবে উপঠিকা লাভ কৰিছিল বদ্ৰী ৰয় কোম্পানীয়ে বিহালীত উপ নিৰ্বাচনী ৰণতংকা বজালে সাংসদ গৌৰৱ গগৈয়ে প্ৰাক্তন কংগ্ৰেছ সভাপতি ৰিপুণ বৰাক লগত লৈ বিহালী সমষ্টি উদ্ধাৰত নামিল গৌৰৱ গগৈ বদৰুদ্দিন আজমলৰ গৃহ সমষ্টি বিন্নাকান্দিত এ আই ডি এফ কংগ্ৰেছত খহনীয়া সংখ্যালঘু উন্নয়ন বৰ্ডৰ অধ্যক্ষ হাবিৰ চৌধুৰীৰ নেতৃত্বত বিজেপি দলত যোগদান 700 জন এ আই ডি এফ কংগ্ৰেছ নেতা কৰ্মী অসমৰ বাবে ঝাৰখণ্ডত চৰকাৰ আহিলে এন আৰ চি ৰূপায়ণ কৰিব বিজেপিয়ে এই প্ৰতিশ্ৰুতি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মুখ্যমন্ত্ৰীক উভতি ধৰিলে এ পি ডব্লিউৰ সভাপতি অভিজিৎ শৰ্মাই এন আৰ চিক লৈ ঝাৰখণ্ডত মুখ্যমন্ত্ৰীয়ে মিছা মন্তব্য প্ৰদান কৰা অভিযোগ কৰিছে সংগঠনটোৱে 2019 বৰ্ষৰ 31 আগষ্টৰ খচৰাত বাস কৰিছিল 19 লাখ মানুহৰ নাম খবৰ আৰু আছে কিন্তু তাৰ আগতে এটা সৰু বিৰতি পুনৰ ঘূৰি আহিছো বাতৰি মাজলৈ ৰঙীয়াত ভূমি বেদখলৰ বিৰুদ্ধে সৰব বিজেপি যুৱ মৰ্চাৰ ৰঙীয়া উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ ৰঙীয়া মহাবিদ্যালয় বেদখল কৰা ভূমিত উচ্চেৰ অভিযানৰ দাবী বিজেপি যুৱ মৰ্চাৰ কৰ্ণাটকৰ মন্ত্ৰী প্ৰিয়ংকা খৰ্গে মন্তব্যক লৈ বিজেপিয়ে অপপ্ৰচাৰ কৰাৰ অভিযোগ কংগ্ৰেছ সাংসদ গৌৰৱ গগৈয়ে মন্ত্ৰীজনে কৰ্ণাটকত কিয় ছেমি কণ্ডাক্টৰ প্ৰকল্প স্থাপন কৰা নহল বুলি প্ৰশ্ন কৰা বুলি মন্তব্য সাংসদ গৌৰৱ গগৈ কৰ্ণাটকৰ মন্ত্ৰী প্ৰিয়ংকা খৰ্গে সমালোচনা বিধায়ক পদ্ম হাজৰিকাৰ অসমৰ মানুহক কৰ্মদক্ষতাক স্বীকাৰ কৰিবলৈ আহ্বান মন্ত্ৰীজনক বিজেপি সদস্য হলে সুবিধা লয় চৰকাৰী চাকৰিয়ালে বদলিৰ নিৰ্দেশ আহিলে বদলি স্থগিতকৰণৰ বাবে খাতনি ধৰে বিজেপি সদস্য হোৱা চৰকাৰী চাকৰিয়ালে এই মন্তব্য ভৱেশ কলিতাৰ আজি শুৱালকুছি সমষ্টিত বিজেপি সদস্য ভৰ্তি অভিযান ইতিমধ্যে সমষ্টিটোত বিজেপি অন্তৰ্ভুক্ত হৈছে 40,000 সদস্য ৰাজ্যত মাফিয়াৰাজ চলাৰ অভিযোগ কংগ্ৰেছ সাংসদ গৌৰৱ গগৈৰ শংকিত বিজেপিয়ে সকলোৰে ওপৰত দমন চলোৱাৰ অভিযোগ গৌৰৱ গগৈৰ উপ নিৰ্বাচনত কংগ্ৰেছৰ প্ৰাৰ্থিত্বক লৈ প্ৰতিক্ৰিয়া গৌৰৱ গগৈ যোগ্যজনেহে লাভ কৰিব কংগ্ৰেছৰ প্ৰাৰ্থিত্ব চামগুৰি চেদলি বিহালী বঙাইগাঁও আৰু ধলাই বিধানসভা সমষ্টিত শীঘ্ৰে ঘোষণা হ'ব উপ নিৰ্বাচনৰ দিয়ে লেবাননৰ জনতা সতৰ্কবাণী ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানেহুৰ হিজবুল্লাহ বিৰোধী ধাৰাবাহিক আক্ৰমণৰ বাবে দেশখনৰ বাসিন্দাক সাৱধানে থাকিবলৈ আহ্বান জনাইছে প্ৰধানমন্ত্ৰীগৰাকীয়ে বেইৰুতত ধাৰাসাৰ বোমা বৰ্ষণ চলাইছে ইজৰাইলে নিশাৰ ভিতৰতে হিজবুল্লাহ ঘাটিত চলোৱা বিমান আক্ৰমণত কেইবাটাও অট্টালিকা তছনছ হৈ পৰিছে দক্ষিণ লেবাননত থকা হিজবুল্লাহ নেতা হাছান নাছৰাল্লাক লক্ষ্য কৰি চলাইছিল ৰকেটৰ ইজৰাইলৰ আক্ৰমণত প্ৰত্যুত্তৰ হিজবুল্লাহ অট্টালিকাৰ তলত লুকুৱাই ৰখা ৰকেট লাঞ্চাৰে নিশা ইজৰাইলৰ কেইবাটাও ৰকেট নিক্ষেপ কৰে লেবাননৰ স্বাস্থ্য মন্ত্ৰালয়ে প্ৰকাশ কৰা তথ্য অনুসৰি ইজৰাইলৰ বিমান আক্ৰমণত 492 জন লোকৰ মৃত্যু হৈছে বোকাখাটত প্ৰথমবাৰৰ বাবে সদৌ অসম ভিত্তিত ডক্টৰছ টেনিছ প্ৰতিযোগিতা বোকাখাট টেনিছ ক্লাবৰ উদ্যোগত আয়োজিত হৈছে এই প্ৰতিযোগিতা জাতীয় দলত স্থান লাভ ক্ৰিকেটাৰ মুজিবুৰ আলীৰ ওমান এই দলত স্থান লাভ কৰিছে অসমৰ মুজিবুৰে ৰিয়ান পৰাগৰ সৈতে একেলগে খেলিছিল মুজিবুৰ আলীয়ে দেওবাৰে সৰু সজাই ক্ৰীড়া প্ৰকল্পৰ ইন্দিৰা গান্ধী এথলেটিক্স ষ্টেডিয়ামত অনুষ্ঠিত হ'ব আই এছ এলৰ মেচ চলিত ছিজনত প্ৰথমবাৰলৈ ঘৰুৱা মাটিত কেৰালা ব্লাষ্টাৰ্ছৰ মুখামুখি হ'ব ঘৰুৱা দল নৰ্থ ইষ্ট ইউনাইটেডে বাইহাটা চাৰিআলিৰ দুৰ্গা উৎসৱৰ প্ৰস্তুতি বোকা পূজাস্থলীত ৰাম মন্দিৰৰ আৰ্হিৰে নিৰ্মাণ কৰা হৈছে মুখ্য চৰণ গোৱালপাৰা চাৰিফালে দুৰ্গা পূজাৰ প্ৰস্তুতি চলি থকাৰ সমানে সমানে দেৱীৰ মৃন্ময় মূৰ্তি তৈয়াৰ কৰাত ব্যস্ত হৈ পৰিছে এতিয়া খনিকৰসকলে দেৱী দুৰ্গাৰ প্ৰতিমাত প্ৰাণ স্পৰ্শ দিয়াত ব্যস্ত হৈ আছে প্ৰতিগৰাকী শিল্পী বিশ্বনাথ চাৰিআলিত দুৰ্গা উৎসৱৰ প্ৰস্তুতি বিশ্বনাথৰ জিঞ্জিয়া সাৰ্বজনীন দুৰ্গা পূজা কমিটীয়ে এইবাৰ থলুৱা সামগ্ৰী প্ৰস্তুত কৰিব পূজা মণ্ডপ প্ৰাকৃতিকভাৱে সৃষ্টি কৰা বাঁহ বেত খেৰ আদিৰে নিৰ্মাণ কৰিব পূজা মণ্ডপ আজিও ৰেডিঅ'ৰ প্ৰতি মোহ হেৰিব পৰা নাই বাক্সা জিলাৰ আনন্দপুৰৰ অৱস্থা
অবসরপ্রাপ্ত প্রধান শিক্ষক নগেন চন্দ্রত আছে। সুদীর্ঘ চল্লিশ বছর শিক্ষকতা করে অবসর গ্রহণ করা শিক্ষকগুলো রাতেপুৱাৰে পৰা আকাশবাণী গুৱাহাটীর বিভিন্ন অনুষ্ঠানে আরম্ভ করে। শিবসাগর ওয়ার্ল্ড হার্ট ডে কার্যসূচী শনিবার চুকাফা হসপিটালত কর্তৃপক্ষ রূপায়ণ করেছে কার্যসূচী। হৃদযন্ত্রত ভালে রাখবলৈ সজাগতামূলক কার্যসূচী হিসাবে অনুষ্ঠিত এই কর্মশালা। অভয়াপুরীলৈ গৌরব কঢ়িয়াইছে মনীষ দত্তই। আর্থিক প্রত্যাহ্বান নেওচি মেডিকেল কলেজত নামভর্তির সুযোগ লাভ করেছে পাচলি ব্যবসায়ী পুত্র মনীষে। মঙ্গলদৈত অসমীয়া বোলছবির জয় হনুমানের প্রচার। ১৮ অক্টোবরত নিযুক্তি লাভ করবলীয় বোলছবিখনের প্রচার চলি ছবি পরিচালক হিমাংশু প্রসাদ দাসের শিল্পীসকল উপস্থিত হয়েছে মঙ্গলদৈত। মহানগরীত মাতৃ হত্যাকারী টেনিস খেলোয়াড় গ্রেফতার করা হয়েছে। দিসপুর আরক্ষী গ্রেফতার করেছে অভিযুক্ত তানিয়া কুমারীক। ট্রফিরে মরিয়ায় মরিয়ায় হত্যা করেছিল মাতৃক। মহানগরী গড়চুকর সমীপবর্তী দেও চোতালর ডেম্পত সংঘটিত হয়েছে ডকাইতি কাণ্ড। তিনি ডকাইতক গ্রেফতার করেছে কার্তিক কলিতা, প্রসন্ন কলিতা আর দুলাল দত্তক গ্রেফতার করেছে আরক্ষী। গুৱাহাটী বিশ্ববিদ্যালয়ত নির্বাচন কেন্দ্রিক সংঘাত। আর সি সি ওয়ান আর আর সি সি টু হস্টেলের আবাসীর মাজত ভয়ঙ্কর মারপিট। মারপিটের ঘটনায় গুরুতরভাবে আহত হয়েছে কেবাজনো ছাত্র। আহত কেবাজনো ছাত্রক হস্পিটালত ভর্তি করা হয়েছে। শুকুরবারে ঘোষণা হয়েছিল স্নাতকোত্তর ছাত্র সন্থার নির্বাচনী ফলাফল। বিশাল চুমিকাণ্ডত আরক্ষী জেরার সন্মুখীন হয়েছে ইজনের পিছত সিজনক ইউটিউবারে। ডিব্রুগড় সদর থানা ইউটিউবার হিমাশ্রী শইকীয়া সোধা পোছা অব্যাহত রাখিছে। এস আই টির অন্যতম তদন্তকারী বিষয়া সিজল আগরওয়ালে সোধা পোছা করেছে হিমাশ্রী। সি আই ডি সমনের পিছতে ডিব্রুগড় থানাত হাজির সাংবাদিক চক্রপাণী পরাশর। বিশাল চুমিকাণ্ডর গোচরত চক্রপাণী সোধা পোছা আরক্ষীর, ইউটিউবার অবয়ব ভূঞাকো সোধা পোছা আরক্ষীর। মহানগরীত আরক্ষী জালত তিনটা পকেটমার। মালিগাঁও চারিআলির জালুকবাড়ি আরক্ষী গ্রেফতার করেছে পকেটমার তিনটা। চিটিবাসত দুষ্কার্য সংঘটিত করার সময়তে আরক্ষী হাতে লুটে গ্রেফতার করে তিনিওকে। মঙ্গলদৈ আরক্ষী জালত চারিটা চিলনি চোর। জ্যোতিপ্রসাদ শর্মা, কেশব ডেকা, কছাড়ি ময়না ওরফে শহীদুর ইসলাম আর ধুল্লার বক্কর আলী। আরক্ষীয়ে চোর কেজনের চারিটা মোবাইল, প্যান কার্ড, ব্যাঙ্ক পাসবুক সহ ৪৮,০০০ টাকা জব্দ করেছে। শিলচর বুধুরাইল দলঙ্গর কাষর উদ্ধার হয়েছে এজন লোকের মৃতদেহ। মৃত লোকজনের ঘর শিলচর নগর। স্থানীয় লোকে প্রত্যক্ষ করেছে মৃতদেহটি। দণ্ডাধীশের উপস্থিতিত আরক্ষী উদ্ধার করে মৃত লোকজনক। নিউ বঙ্গাইগাঁও রেলওয়ে ওয়ার্ডত নামনি অসম রেলওয়ে শ্রমিক সন্থার প্রতিবাদ। রেলর ওয়ার্ডত শ্রমিক যোগানোর নামত সিন্ডিকেট বন্ধ করার দাবি সাব্যস্ত করেছে প্রতিবাদ। সংস্থার কার্যালয়ের রেলের ওয়ার্ডলে পঠিয়ালে প্রতিবাদী সমতল। নগাঁওত অব্যাহত আছে সুদখোর সন্ত্রাস। ইরান ওরফে ইমরান খান নামৰ সুদ মাফিয়ার সন্ত্রাস। নগাঁও চহৰত বিভিন্ন লোকৰ ঘৰ মাটি দখলৰ অভিযোগ আছে। এই সুদ মাফিয়াটোৰ বিৰুদ্ধে সুদত টকা দি পিছত দাবী ধমকিৰে বহু লোকৰ ঘৰ বাৰী দখল কৰিছে ইমরান খানে। আৰু ইয়াৰ লগে লগে সময় হৈছে দ্রুত সংবাদৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।